দেশত উদ্বেগজনকভাৱে বৃদ্ধি পাইছে কোভিডৰ সংক্ৰমণ। বিগত 24 ঘণ্টাত 18,930 জন আক্ৰান্ত হৈছে কোভিডত। বুধবাৰৰ দিনটোত 35 জন লোক কোভিডত আক্ৰান্ত হৈ মৃত্যু হৈছে। পুনৰ মৃত্যুৰে আন এক অভিলেখ। কোভিড-19ৰ শিকাৰ হৈ এটা দিনতে 35 জন লোকে প্ৰাণ হেৰুৱাইছে। 24 ঘণ্টাত 35 জন লোকৰ মৃত্যু হৈছে। দেশত সম্প্ৰতি 119,457 জন আক্ৰান্ত হৈছে কোভিডত। দৈনিক পজিটিভিটিৰ হাৰ 4.32%। অতি উদ্বেগজনকভাৱে দেশত বৃদ্ধি পাইছে কোভিডৰ সংক্ৰমণ। বিগত 24 ঘণ্টাত 18,930 জন আক্ৰান্ত হৈছে। বুধবাৰৰ দিনটোতে মৃত্যু কাকোৱালি লৈছে 35 জন কোভিড আক্ৰান্তই। দেশত সম্প্ৰতি 119,457 জন লোক কোভিডত আক্ৰান্ত হৈছে। দৈনিক পজিটিভিটিৰ হাৰ হৈছে 4.32%।